हेलो फ्रेंड्स आमार यूट्यूबर चैनल टेक्नोविडियार पर आपनाक स्वागतम जानाइछु आजिर এই ভিডিওটোত আপোনালোকক PubG জিও ফোনত চলিবনে নাই জিও ফোনত PubG ইনষ্টল কৰিব পাৰিনে নাই PubG জিও ফোনত সাপোর্ট কৰিব না নাই তেনেকুৱা কেইটামান গুৰুত্বপূৰ্ণ কথা আজিৰ এই ভিডিওটোত আপোনালোকৰ লগত আলোচনা কৰিম চাওক বন্ধুসকল PubG হৈছে এটা লাৰ্জেষ্ট এপ্লিকেশন যেটো নাকি জিও ফোনত কোনো পদ্ধেই ইনষ্টল নহয় আপোনালোকে জানে PubGৰ স্টোরেজ হয়েছে 1.4 GB প্রায় 1.5 GB ওচৰা ওচৰি এই কাৰণে এইটো এটা কাৰণ যেটো কাৰণৰ কাৰণে PubG জিও ফোনত কোনো পদ্ধতি ইনষ্টল নহয় আৰু ৰানিং নহয় PubGৰ প্ৰায় 22টা মান বটন আছে যেটো জিও ফোনত নাই এইটো কাৰণেও PubG জিও ফোনত কোনো পদ্ধতি নচলিব PubG মাত্ৰ দুটা অপারেটিং সিস্টেমত চলিব এই দুটা হৈছে iOS আৰু হৈছে Android iOS হৈছে আইফোন অপারেটিং সিস্টেম আৰু এটা হৈছে Android আপোনালোকে যেটো সচৰাচৰ ব্যৱহাৰ কৰি থাকে মোবাইল এইটো Android অপারেটিং সিস্টেমৰ সো এই দুটা অপারেটিং সিস্টেমতে PubG অকল চলিব বন্ধুসকল আপোনালোকে ইউটিউবত এনেকুৱা বহুতো ধৰণৰ ফেক ভিডিও পাব যিবোৰত আপোনালোকে চাব জিও ফোনত PubG চলাই আছে কিন্তু আসলতে হেতু নহয় বেলেগ এটা মোবাইল দি PubGৰ খেলাৰ ভিডিও কৰি এই জিও মোবাইলত আনি এই জিও মোবাইলত মানে আপোনালোকক এনেকৈ বটনত দেখাই থাকিব যে এই মানে PubG চলাই আছে এনেকৈ দেখাই থাকিব কিন্তু এটো একদম ফেক এটো আপোনালোকে কেতিয়াও নাভাবিব যে জিও ফোনত PubG চলিব PubG কিন্তু জিও ফোনত কেতিয়াও নচলে আপোনালোকে এনেকুৱা ফেক URL পাব পাৰে ওয়েবসাইট পাব পাৰে যিবোৰত আপোনালোকে লিখা থাকিব যে এইটো PubG ডাউনলোড কৰাৰ এপ PubG ডাউনলোড কৰাৰ ওয়েবসাইট যেটো আপোনালোকে জিও ফোনত চলিব এই PubG আপোনালোকে হেতুত গৈ ডাউনলোড কৰিব পাৰিব কিন্তু ইনষ্টল নহব আৰু লগতে ৰানিংও নহব সো বন্ধুসকল আপোনালোকে কেতিয়াও নাভাবিব যে জিও ফোনত PubG চলিব সো এইটো আজিৰ পৰা হয়তো আপোনালোকৰ মনৰ পৰা এইটো আঁতৰি যাব সো বন্ধুসকল আজিৰ এই ভিডিওটো ইমানতেই শেষ কৰিছো